ये फिश है जो मैंने टर्मेरिक और सॉल्ट दे के थोड़े टाइम के लिए रखा था, और ये है फिश का ऑयल जिसे हम लोग मसूर पेटू भी बोलते हैं। इसको अभी हम फ्राई करेंगे अच्छे से फिश को। सो फ्रेंड्स, हेलो, नमस्ते एंड वेलकम टू सेफ भावनाज ब्लॉग। आज मैं आप लोगों के लिए लाई हुई एक नॉन वेज रेसिपी, फिश रेसिपी। आई होप आप सबको अच्छा लगेगा, एंजॉय करेंगे आज का ब्लॉग। अगर अच्छा लगेगा प्लीज़ लाइक कर देना, शेयर करना, और अगर चैनल में नया नया विजिट किया है प्लीज़ सब्सक्राइब द चैनल एंड प्रेस द बेल आइकन। सो फ्रेंड्स, एंजॉय कीजिएगा आज का ब्लॉग, देखते रहिएगा मैं कैसे बनाती हूँ आज का ये रेसिपी। ये सब एकदम लोकल एंड फ्रेश वेजिटेबल्स और भी फ्रिज में पड़ा है, सो कभी कभी कन्फ्यूज़ हो जाते हैं ना हम लोग, गाइस क्या बनाओ आज। सो জিকাৰ মাছৰ আঞ্জা বনাই আপোনালোকক দেখুৱাই আছো, চাই থাকিব গাইজ। চ' ফ্ৰেণ্ডছ, মই বনাই আছে মাছ জিকা আৰু তিয়হে। জিকা আৰু তিয়হৰ যেতিয়া কম্বিনেশ্যন দা গাইজ, চ' একদম মাইণ্ড ব্লোয়িং কম্বিনেশ্যন। আপোনালোকে বনাই খাবচোন, একেলগে বহুত টেষ্টি লাগে, বহুত টেষ্টি লাগে। মানে মাছ নহ'লে কণীয়ে বনাই বহুত ভাল লাগে। চ' মই সেই যে মাছ ভাজিছিলোঁ সেইটো কেৰাহীতে এতিয়া এইখিনিতে আহোঁতে এতিয়া বনাই দিম। খুলি পিঁয়াজেৰে, আদা নহৰু নিদিওঁ, জলকীয়া আৰু পিঁয়াজেৰে বনাম। চিকেনটো বনাম সেইটো সেইখিনিয়ে তেল, এটা ডাঙৰ চাইজৰ পিঁয়াজ দিছোঁ মাছ ভজা তেলতে। আৰু মাছখিনি ভাজি থৈ দিছোঁ, তিয়ঁহ জিকা মই কাটি লৈছোঁ, এইখিনি জিকা আৰু তিয়ঁহ খাই দিওঁ। কিয় আৰু এয়া জলকীয়া হাতে দিছোঁ, এনেকৈ হাতে ইচ্ছা কৰিলে আলু এটা কাটি দিব, বহুত ভাল লাগে। পিঁয়াজটো অলপ ভজা যাওঁ, এইটো ভজা গৈছে, এতিয়া মই এইটো দিম ঢালি। একদম কোমল ন চব্জিখিনি, ত' কমি যাব, পুৰি যাব একদম ধুনীয়াকৈ, পুৰি একদম কমি কমি অকণমান হৈ যাব। এইখিনি ইয়াতে হৈ থাকিব। নিমখ দিছোঁ এয়া আন্দাজ মতে, আৰু ইচ্ছা কৰিলে ইয়াতে কিবা বেলেগ মচলাও এড কৰিব পাৰে, মই কিন্তু কৰা নাই। নিমখ আৰু ইয়াত হালধি দিছোঁ, আৰু ইয়াতে আপোনালোকে ৰেড চিলি দিব পাৰে, কিবা জিৰা ধনিয়া পাউডাৰ দিব পাৰে ইচ্ছা কৰিলে। মই অকণমান দিছোঁ ধনিয়া পাউডাৰ আৰু হিং অকণমান দিছোঁ, বেলেগ একো দিয়া নাই, চিম্পলে বনাইছোঁ একদম চিম্পলকৈ। মোৰ মানে কেতিয়াবা আদা নহৰু খাবলৈ মন নাযায়, সেইকাৰণে বহুত চিম্পলকৈ বনাওঁ, অকল পিঁয়াজেৰে, পিঁয়াজ আৰু জ্বলাটো দিওঁ, জ্বলাটো মোক লাগেই মানে, মই জ্বলা নহ'লে খাবই নোৱাৰোঁ, সেইকাৰণে জ্বলাটো চবতে থাকে, আৰু আঞ্জাত নিদিলে কেঁচায়ো খাওঁ। ফিৰ ইস্কো 10 to 15 মিনিটছ তক ইছে থাক দিজিয়ে, কভাৰ কিজিয়ে অৰ মিডিয়াম ফ্লেম মে ৰাখিয়েগা। और इसे मैंने फ्राई कर लिया है, अभी यहाँ पे मैं वाटर पानी डाल रही हूँ। पानी आप अपने हिसाब से डालिए जितना चाहिए आपको पानी भी, और क्योंकि मेरा सिंपल है और बहुत देर तक फ्राई नहीं किया है मैंने, इतने देर तक एकदम जैसे सब्ज़ी बनाते उस तरह से फ्राई नहीं किया है। और अभी करी अच्छे से बॉइलिंग हो रहा है, अभी मैं डालूँगी यहाँ पे फिश ऐड करूँगी। मैं डाल रही हूँ 4 पीस, क्योंकि मैं 4 जन के लिए बना रही हूँ खाना।
আঞ্জাখন আৰু অকণমান উতলে মানে ভালকৈ উতলে মানে মই ইয়াতে মাছৰ তেলটো ভাজি ল'ম। কেনেকৈ ভাজোঁ এইটো চাই থাকিব গাইজ। মই এইটো কেৰাহীতে বনাইছোঁ, বেলেগ কেৰাহী নিদিলোঁ, ইয়াত তেল অকণমান দিছোঁ, দেখিছেনে বেছি দিয়া নাই। এইটো কেৰাহীত বনাই মই ভাল পাওঁ আচলতে। এই কেৰাহীটো একদম জুতি ৰৈ গৈছে, পুৰণা হৈ গৈছে, চ' একদম লাগি চাগি নধৰে তলত, এইকাৰণে এইটোতে বনাওঁ। এইখিনি হৈছে মাছৰ তেলখিনি, আৰু মাছৰ তেলত আচলতে তেল নিদিলেও হয় যিহেতু এইখিনি মাছৰ তেল, এয়া নিজে নিজে তেল উঠিয়ে যায়। অকণমান দিছোঁ আৰু তথাপি। এইফালে মোৰ আঞ্জাখন উতল আহিলে ভালকৈ হৈ গৈছে, ইয়াতে মই নমাই দিম। মানে চব্জিও হ'ল লগতে মাছৰ আঞ্জাও বুলি ক'ব পাৰে, একেলগে এনেকৈ বনাই খাব পাৰে, কেতিয়াবা বেয়া নালাগে খাই, পাতলীয়াকৈ জোল বনাই এনেকৈ খাব পাৰে। এয়া মোৰ হৈ গ'ল আঞ্জাখন। মাছৰ পেটুখিনি দেখিছেনে তেল কিমান উঠিছে, আৰু এয়া নেচেৰা কাটি লৈছোঁ, একদম ফ্ৰেছ ফ্ৰেছ লোকেল নেচেৰা সৰু সৰুকৈ কাটি লৈছোঁ আৰু ইয়াতে দিলোঁ। পেটুখিনি এনেকৈ বনাই খাবচোন, কেতিয়াবা মানে পোলাও টাইপো হৈ যায় ন, মাছৰ তেলৰ পোলাও বুলিও ক'ব পাৰে, ভাল লাগে, মই ভাল পাওঁ এনেকৈ খাই। চাবচোন পদ্ধতিটো মই কেনেকৈ বনাই আছোঁ। নেচেৰাখিনি ভাজি ল'ব অকণমান, তাৰপিছত এইটো ভোট জ্বলা আছিলে মোৰ, ভোট জ্বলা গছৰে আধা দিলোঁ, সেয়া পিঁয়াজ দিলোঁ মই এটা মিডিয়াম চাইজৰ পিঁয়াজ। এতিয়া নিমখ দিছোঁ, নিমখ মই অলপ বেছিকৈ দিছোঁ কাৰণ মই ইয়াতে মই এতিয়া আৰু এটা বস্তু এড কৰিম, কি এড কৰিম এইটো চাই থাকিব, সেইকাৰণে সেইটোৰ হিচাপত মই সেইটো আন্দাজমতে নিমখটো দিছোঁ। হালধি দিছোঁ আৰু বেলেগ মাছলা একো দিয়া নাই, যিহেতু এনেও এইটো বহুত মানে হেভি হয় ন, মাছৰ তেলটো বহুত হেভি, সেইকাৰণে বেলেগ মাছলা দিয়াৰ একো প্ৰয়োজন নাই, বহুত তেলেতীয়া হয়, সেইকাৰণে চব অলপ অলপ খালে হ'ল, আৰু বেছিকৈ খালে অনিষ্ট কৰিব পাৰে। আৰু অলপমান আদা নহৰু পেষ্টো দিছোঁ। এয়া মোৰ ভাজিখিনি হৈ গ'ল, পেটুখিনি, ইয়াতে মই এয়া ভাত অকণমান দি দিছোঁ, ৰাইচ, কুকড ৰাইচ। আৰু এইখিনি ৰেডি হৈ গ'ল এতিয়া মোৰ। ফাইনেলি মোৰ খানা পিনা বনোৱা হৈ গ'ল ৰেডি, আৰু এতিয়া মই খাবলৈ বহিছোঁ ডাইনিঙত, নিজে ৰান্ধি নিজে সাজি কাটি লৈ ইয়াৰ জিকা মাছ লৈছোঁ, দেখিছেনে আৰু কি কি আছে মোৰ থালিখনত দেখুৱাই দিম। আৰু মই খোৱা দেখুৱাওক, মোৰ ভাত লৈছোঁ, ৰাতিপুৱাই বনোৱাই ভাত আছিলে, ল'ৰাটোলৈ বনাইছিলোঁ, চ' মই ঠাণ্ডা ভাতকে খাম মানে। এয়া বইল ৰহৰ দাইল, ৰহৰৰ বইল দাইল, এয়া মাছৰ পেটু ভাজিখিনি, আৰু এয়া ছালাড লৈছোঁ, পিঁয়াজ লৈছোঁ, নিম্বু লৈছোঁ, আৰু জলকীয়া কিমান লৈছোঁ দেখিছেনে, গোটেইবিলাক নাখাওঁ পিছে ইমানবিলাক জলকীয়া, কিন্তু যিটো ভাল লাগে সেইটো খাম, একদম মোৰ ঘৰৰ গছৰ ফ্ৰেছ, একদম ফ্ৰেছ ফ্ৰেছ জ্বলা, চবেই যেতিয়া মই খাওঁ।